नमस्कार माइनी जेनी विशेष अनुषान लो मैं प्रणय बड़ोले अपना स्वागत बर्तमान समय ज्वलंत समस्या की कह तार भर बागजानर जी जुरी घटना जी अग्निकाण्ड तार कयलार मुक्त खनन पटकाई पहाड़ चलि ए एनवायरमेंटल एसेसमेंटर जी प्रब्लेम विषय तो तारे आज नदी बान ये गोटेबी विषय प्रकृति रिलेटेड कि प्रकृति विषय समस्या समूह आम राजनैतिक दलब कि गुरुत दी এই সন্দৰ্ভত আচলতে আমি কথা পাতিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ এই বিষয়লৈ সততে যুঁজি থকা আৰু এই বিষয়লৈ সততে প্ৰতিবাদ কৰি থকা এজন ব্যক্তি বহনক্ষম উন্নয়ন শক্তি নামৰ এটা এনজিঅ'ৰ সংগঠন আৰু তেওঁ ইতিমধ্যে আমাৰ ৰাজ্যৰ ৰাজনৈতিক দলবিলাকৰ কাম কাজত ক্ষুণ্ণ হয় তেওঁলোকে প্ৰকৃতিপ্ৰেমীসকলে এটা নিজাকে ৰাজনৈতিক দল কৰিছে এইটো যে অসম জনতা দল আজি তাৰ সভাপতি নিৰন্ত গোহাঁই আমাৰ মাজত আছে নিৰন্ত মই স্বাগতম জনাইছোঁ নমস্কাৰ নিৰন্তৰ পৰা মই জানিব বিচাৰিছোঁ ইতিমধ্যে বাগজানটো লৈ পেলাই যথেষ্ট হুলস্থুল হৈ আছে ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে বাগজানৰ জুয়ে মাগুৰী মতাপুং যিখন বিল খুব এখন ৰিচ বিল বুলি কয় জৈৱ বৈচিত্ৰ সমৃদ্ধ বিল সেই জলাশয়টোৰ ক্ষতিগ্ৰস্ত কৰিছে তাৰ এলেকাৰ মানুহৰ বহুত ক্ষতি হ'ল এতিয়াও আজি ইমান দিনৰ পাছত জুই নিৰ্বাপন হোৱা নাই কি পৰ্যায় আছে আৰু এই ক্ষেত্ৰত নিৰন্ত গোহাঁই নিজেও তাৰ ক্ষেত্ৰত সেই ভুক্তভোগী নিৰন্ত গোহাঁই কি বক্তব্য দিছে যি ঘটনাটো য'ত সংঘটিত হৈছে সেইটো বাগজান গাঁৱত তাৰপৰা মোৰ ঘৰ আঢ়ৈ কিলোমিটাৰ দূৰত মাগুৰী মতাপুং বিলৰ কিনাৰতে ঘটনাটো হৈছে ঘটনাটোৰ পৰা প্ৰায় এশ মিটাৰ দূৰত মাগুৰী মতাপুং বিলৰ গ্ৰাছলেণ্ড আৰু প্ৰায় 800 মিটাৰ দূৰত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু প্ৰায় 500 মিটাৰ দূৰত ডিব্ৰু চৈখোৱা বায়োস্ফিয়াৰ ৰিজাৰ্ভ আৰু এই ঘটনাটো যেতিয়া সংঘটিত হ'ল সেইদিনাখনৰ পৰা অবিৰতভাৱে থলুৱা লোকসকলে প্ৰবল আন্দোলন কৰিছে দাবী কৰি আহিছে যে ইয়াৰ থলুৱা লোকসকলক উদ্ধাৰ কৰিব লাগে থলুৱা লোকসকলক ক্ষতিপূৰণ দিব লাগে আৰু তাৰ জৈৱ বৈচিত্ৰ মাগুৰী মতাপুং বিলক ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ জৈৱ বৈচিত্ৰ সংৰক্ষণ কৰিব লাগে কিন্তু কাৰ্যক্ষেত্ৰত তিল মানুহ সঁহাৰি পোৱা নাই জৈৱ বৈচিত্ৰ সংৰক্ষণৰ ক্ষেত্ৰত আৰু ক্ষতিপূৰণৰ ক্ষেত্ৰত সামান্যতম সঁহাৰি পোৱা গৈছে যদিও বিশেষ কোনো গুৰুত্ব প্ৰদান কৰা নাই গভৰ্ণমেণ্টৰ ফালৰ পৰা আৰু অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ ফালৰ পৰা আৰু এই ঘটনাটো বাগজানৰ ঘটনাটো 27 মে দিনাখন আৰম্ভ হৈছিলে কিন্তু তাৰ আগৰ পৰাই ইয়াত অইল ইণ্ডিয়াই বিভিন্ন ধৰণৰ কাৰ্যকলাপবিলাক চলাই আছিলে আৰু এই কাৰ্যকলাপবিলাক যে আমি বহুদিন ধৰি আমি দাবী জনাই আহিছিলোঁ ইভেন বাগজানত যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনাটো সংঘটিত হোৱাত লোকেল মানুহবিলাকেও তেওঁক বিৰোধ কৰিছিলে কিন্তু জবৰদস্ত তেওঁলোকে প্ৰশাসনে তেওঁলোকক হেঁচা মাৰি থ'লে আৰু এই আন্দোলনবিলাক ডমিনেট কৰি ৰাখিলে কিন্তু তাৰ কুফল আজি দেখা গৈছে আৰু এনেকুৱা ধৰণৰ বহুত এক্টিভিটি তাত চলি আছে কিন্তু এই বাগজানৰ যিটো ঘটনা সংঘটিত হ'ল আগতে যি ভুল কৰিলে অইল ইণ্ডিয়া ইলিগেলি সেইটো প্ৰতিষ্ঠা কৰিছিলে অইল ইণ্ডিয়া টেকনিকেলি তেওঁলোকৰ বহুত তেওঁলোকৰ বিসংগতি আছে কিন্তু এই ঘটনাটো হোৱাৰ পিছত ইমান ক্ষতি হৈছে মাগুৰী মতাপুং বিল ডিব্ৰু চৈখোৱা বিশ্বৰ সৰ্ববৃহৎ নদীদ্বীপ ৰাষ্ট্ৰীয় উদ্যান পৃথিৱীৰ চহকী ৰাষ্ট্ৰীয় উদ্যানখন গোটেই ৰাষ্ট্ৰীয় উদ্যানখন ধ্বংস হৈ গৈছে আৰু ধ্বংস হৈ শেষ হৈ যাবলৈ গৈ আছে এই ঘটনাটোৰ পিছত কিন্তু আজি তিনিমাহ পাৰ হৈ যোৱাৰ পিছতো ৰাষ্ট্ৰীয় উদ্যানখন বা মাগুৰী মতাপুং বিলৰ জৈৱ বৈচিত্ৰ সংৰক্ষণৰ ক্ষেত্ৰত কোনো চৰকাৰখনে বা বন বিভাগে কোনো ধৰণৰ চকুত ল'বলগীয়া কোনো ধৰণৰ ব্যৱস্থা মই নিজে মতা মাগুৰী যিখন বিলখন মই নিজে ভ্ৰমণ কৰিছোঁ তাত দেখিছিলোঁ যে অসংখ্য তাত চৰাই আহে আৰু এইটো যিটো ফ্লাইৱে চাউথ এছিয়ান ফ্লাইৱে হয় এইটো আপোনাৰ চেণ্ট্ৰেল এছিয়ান ফ্লাইৱে পৃথিৱীৰ বাৰটা পক্ষী পৰিভ্ৰমণ পথ আছে যিটো ফ্লাইৱে বুলি কোৱা হয় তাৰ এটা গুৰুত্বপূৰ্ণ ফ্লাইৱে হ'ল চেণ্ট্ৰেল এছিয়ান ফ্লাইৱে যিটো আন্তঃৰাষ্ট্ৰীয় যিটো হাজাৰ হাজাৰ বছৰ পুৰণা যাৰ আকাশেদি এই তাৰ সেই আকাশৰ সেই তলতে এই ঘটনাটো হৈছে বাগজানত জুই কুৱাই তাৰ সেই 50 কিলোমিটাৰ দূৰৰ পৰা জুই কুৱা দেখি থাকে আৰু 50 কিলোমিটাৰ অঞ্চললৈকে পোহৰাই থৈছে আৰু সেই যিটো ডিব্ৰু চৈখোৱা য'ত মাগুৰী মতাপুং বিল সেইখিনি ওপৰেদি চৰাইবিলাক পৰিভ্ৰমণ কৰে সেই গোটেই অঞ্চলটো দিন ৰাত একাকাৰ ৰাতি দিনৰ দৰে পোহৰ হৈ থাকে চৰাইবিলাকে পৰিভ্ৰমণত ব্যাঘাত জন্মিছে ইতিমধ্যে উইণ্টাৰ ভিজিটৰ ছিজন আৰম্ভ হৈ গ'ল এতিয়া চৰাই আহিব পৰা নাই আৰু চৰাই আহিব কেনেকৈ চৰাই পৰিভ্ৰমণ কৰে ৰাতি সাধাৰণতে ৰাতি কেনেকৈ পৰিভ্ৰমণ কৰিব তেওঁলোকে আকাশৰ তৰা নৈক্ষত্ৰ এইবিলাক হিচাপ কৰি তেওঁলোকে পৰিভ্ৰমণ কৰে এতিয়া ৰাতি তাত তৰাই দেখা পোৱা নাযায় আৰু প্ৰচণ্ড শব্দ এই শব্দত চৰাইটো আপুনি বাদ দিয়ক আমি নিজেই তাত থাকিব পৰা নাই আমাৰ মানুহবিলাক শংকিত মানুহবিলাক এতিয়া বেমাৰী হৈ গৈছে মানসিক চিকিৎসাৰ প্ৰয়োজন আছিলে কিন্তু আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা কিয় শব্দ হয় প্ৰকাণ্ড শব্দ সেই জুই শব্দ 112-120 ডেচিবেললৈকে শব্দ হয় তাতে WI ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়াৰ ৰিপৰ্টত সেইটোবিলাক উল্লেখ আছে যে 112-115 এনেকুৱা ডেচিবল শব্দ আৰু এদিন নহয় কণ্টিনিউৱাছলি আজি তিনিমাহ দিন সেইটো ঘটি আছে তাৰমানে মাগুৰী মতাপুং বিলৰ লগতে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানলৈও ব্যাপক ক্ষতি সন্মুখীন হৈছে আমি সেইবিলাক ৰাষ্ট্ৰীয় উদ্যানখন যিহেতু 800 মিটাৰ দূৰত আছে তাতে এটা গ্ৰাছলেণ্ডটো তাৰ আধামৰা হৈ গৈছিলে তাতে কণ্ডেনচেটবিলাক তাত পৰিছিলে আৰু গোটেই চৰকাৰী
যেটো প্রতিবেদন বিলাকতে উল্লেখ আছে যে এনজিটি যেটো এক্সপার্ট কমিটিও তেওঁ কৈছে যে 6 কিলোমিটার দূৰলৈকে মানে এটা ক্ষতি হৈছে আৰু 12 কিলোমিটার দূৰলৈকে এটা শব্দৰ ব্যাপক ক্ষতি হৈছে কনডেনসেট বিলাক গুটে ডিবুছৰ ৰাষ্ট্ৰদিনত পৰিছে গুটে ব্যাপক ক্ষতি হৈছে তেলৰ এটা হেৰি ব্লেয়াৰ পৰিছে এই ডিবুছৰ 22 ফিট ৰিজাৰ্ভ সহকী 22 ফিট ৰিজাৰ্ভ এটা 22 ফিট ৰিজাৰ্ভৰ ইয়াৰ প্ৰধান বৈশিষ্ট্য জৈৱ বৈচিত্ৰ জৈৱ বৈচিত্ৰ মানে তাত বহুত চৰাই আছে আৰু বিভিন্ন জীৱ জন্তু আছে কিন্তু চৰাই বিভিন্ন তাৰ যিটো ফুটছেন যিটো ফুটছেন যিটো খাদ্য শৃংখলটো কমপ্লিটলি ধ্বংস হৈ গৈছে কাৰণ তাৰ গ্ৰাছৰুটত যিখিনি থাকে ঘাঁহনিৰ তলত যিবিলাক পোক পতংগ থাকে চৰাইবিলাকো খাদ্য হ'ল এইবিলাক আৰু পানীত তাৰ জলভাণ্ডাৰ জলভাণ্ডাৰত হেলুৱৈবিলাক মাইগ্ৰেটৰী চৰাই সাধাৰণতে হাঁহ প্ৰজাতিৰ চৰাইবিলাকে সেই মাগুৰী বিলত যে পৰে তাৰ নদী কিনাৰত যে পৰে তাৰ হেলুৱৈবিলাক হেলুৱৈ নিচিনা অন্যান্য যিটো একুৱাটিক যিবিলাক প্লাণ্ট আছে সেইবিলাক তেওঁলোকৰ মূল খাদ্য সেই গোটেই খাদ্যবিলাক ধ্বংস হৈ গৈছে গোটেই হেবিটেট ধ্বংস হৈ গৈছে আৰু আপোনাৰ মানুহৰ যিটো ক্ষতি হৈছে মানুহৰ ক্ষতিটো আজিলৈকে চৰকাৰে কোনো ধৰণৰ আশ্বস্ত কৰিব পৰা নাই আপোনালোকে দেখিছে বাগজান অঞ্চলৰ লোকসকলে ডি চি অফিচৰ মুখত কেইবাদিন ধৰি মানে তেওঁলোকে অৱস্থান কৰিব লগা হৈছে আৰু বাগজানৰ মানুহবিলাকক আজি তিনিমাহ দিনলৈকে আশ্বস্ত কৰিব পৰা নাই অইল ইণ্ডিয়াই বহুত টকা খৰচা কৰিছে কিন্তু মানুহবিলাকক যিটো গোটেই জীৱনৰ মানে এটা ঐতিহাসিক মানে গোটেই হাজাৰ হাজাৰ বছৰ পুৰণা গোটেই এটা ষ্ট্ৰাকচাৰটো ভাগি গৈছে এটা হেবিটেটবিলাক ধ্বংস হৈ গৈছে তো মানুহবিলাকে ভৱিষ্যতে তাত থকাৰ কোনো অৱকাশ দেখি পোৱা নাই এতিয়ালৈকে খেতি পথাৰবিলাক তেলৰ লেয়াৰ পৰি গৈছে নেকি খেতি পথাৰ আপোনাৰ সেই মাগুৰী মাতাপুং বিলত যিটো গ্ৰাছলেণ্ড আছে তাত 150টাতকৈ অধিক লোকে তাতে খেতি কৰে আৰু সেই তাতে প্ৰায় 1 কিলোমিটাৰমান ৰেডিয়াছ দূৰলৈকে গোটেইবিলাক জ্বলি ছাই হৈ গ'ল তাৰপিছত গোটেই সমগ্ৰ গ্ৰাছলেণ্ডটো তাতে কনডেনছেট পৰি সেইটো ধ্বংস হৈ গ'ল তাত আপোনাৰ বাঘ আছিলে নাহৰ ফুটুকি আছিলে তাতে বাঘ নাহৰ ফুটুকি আছিলে তাতে বহুত বনৰীয়া মহ আছিলে বহুত পহু হহা পহু এইবিলাক আছিলে বনঘৰচীয়া ঘোঁৰা সেইটো আহে তাত বনঘৰচীয়া ঘোঁৰা আছিলে গোটেইবিলাক আপোনাৰ তাত তাত ঘাঁহ খাবলৈ নাই এতিয়া গোটেই খতম হৈ গ'ল তাৰপিছত তাত পানীত থকা অসংখ্য চৰাইৰ কাৰণে গোটেই পৰিৱেশবিলাক বিনষ্ট হৈ গ'ল এতিয়া তাৰ মানুহে কম্পেনচেশ্যন ক্ষতিপূৰণ নিজৰ এজন ক্ষতিগ্ৰস্ত লোক কিবা ক্ষতিপূৰণ দিছে নাই কি হৈছে বছৰ ক্ষতিপূৰণ প্ৰশাসনে বা অইল ইণ্ডিয়া কেতিয়াও দিব বিচৰা নাছিলে আমাৰ ডাউনষ্ট্ৰীমৰ আটাইতকৈ বেছি ক্ষতি হোৱা নতুন গাঁৱৰ লোকসকলে প্ৰবল আন্দোলন কৰিছিলে কিন্তু অইল ইণ্ডিয়াই 30,000 টকা ওৱান টাইম কম্পেনচেশ্যন দিব কাৰণেও তেওঁলোকে এগ্ৰী হোৱা নাছিলে তাৰপিছত জিলা প্ৰশাসনে অকণমান চেষ্টা চলাইছিলে যদিও ৰাইজৰ প্ৰবল আন্দোলনৰ পিছত বহুত বাৰ্গেনিং কৰি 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 25,000 টকা ওৱান টাইম কম্পেনচেশ্যন তেওঁলোকে দিব কাৰণে সিদ্ধান্ত কৰিলে 25,000 টকা হয় নেকি ক্ষতিপূৰণ আজি পৃথিৱী বেলেগ দেশত যেনেকুৱা ঘটনা হৈছে কিমান মিলিয়ন বিলিয়ন টকা তেওঁলোকৰ লোকচান হয় মানে ক্ষতিপূৰণ দিয়ে আৰু এই আমি অইল ইণ্ডিয়া প্ৰশাসন বা জিলা প্ৰশাসনৰ ওপৰত অতিষ্ঠ হৈ চৰকাৰৰ ওপৰত অতিষ্ঠ হৈ আমি আদালতৰ কাষ চাপিলোঁ আৰু আমাৰ কিছুমানে এনজিটিত কেছ কৰিছে তো আমি গুৱাহাটী হাইকোৰ্টত কেছ কৰিছিলোঁ এনজিটিত কেছ চলি আছে আৰু এনজিটি অৰ্ডাৰ হৈছে যোৱা 6 আগষ্টৰ দিনাখন এটা অৰ্ডাৰ হৈছে যে বাগজান আৰু বাগজান অঞ্চলত ক্ষতিগ্ৰস্ত যিসকল লোকক ইতিমধ্যে 30,000 টকা যিসকলক ইতিমধ্যে 25,000 টকা ওৱান টাইম কম্পেনচেশ্যন দিছে সেই লোকসকলক 13 আগষ্টৰ ভিতৰত কেটেগরি ওয়াইজ তিনটা ভাগ করে দিছিলে 25 লাখ 10 লাখ আর 2.5 লাখ এটি অন্তর্বর্তীকালীন যে ক্ষতিপূরণ দিব কারণে নির্দেশ দিছিলে কিন্তু আজি কিমান দিন পার হয়ে যাওয়ার পিছতো সেইটো করা নাই আর যিসকলে তেওঁলোকে লিস্ট বনাইছিলে প্রথমতে যে 25,000-30,000 টকার যিসকল বঞ্চিত হয়েছিল সেই বঞ্চিত লোকসকলক 15 দিনের ভিতর ভেরিফিকেশন করে পুনের 15 দিনের ভিতর 6 তারিখের পর 15 দিনের ভিতর টাকা দিব কারণে নির্দেশ দিছিলে এনজিটিয়ে কিন্তু জেলা প্রশাসনে এটা অমান্য করেছে অমান্য করেছে আর আপনি লক্ষণীয় কথাটো হৈছে যে আর বহুত সমস্যা তাত জড়িত হয়ে আছে মই খালি নিয়ন্ত্ৰক গুহাৰ পৰা মোৰ এই কথা জানিব মন গৈছে যে নিয়ন্ত্ৰক গুহাক ইমান দিনে আমি পৰিৱেশ কৰ্মী ৰূপে জানি আছিলোঁ কিন্তু নিয়ন্ত্ৰক গুহাই হঠাৎ এটা ৰাজনৈতিক দল গঠনলৈ আগবাঢ়িলে অসম জনতা দল ইতিমধ্যে তেওঁলোকে এটা ৰাজনৈতিক দল গঠন কৰিছে অসম জনতা দল কি লক্ষ্য কি উদ্দেশ্য আৰু সমগ্ৰ নিৰ্বাচন এই লক্ষ্যৰ উদ্দেশ্যে এই দল গঠন কৰা হৈছে নেকি নিয়ন্ত্ৰক কি ক'ব চক প্ৰণয়দা মোৰ 40 বছৰ বয়স হৈছে 40 বছৰ বয়সত মই মাত্ৰ এবাৰেই ভোট দিছোঁ যোৱাবাৰ কা আন্দোলনৰ বিৰুদ্ধে মই কেতিয়াও বিধানসভা ইলেকশ্যনত পাৰ্লিয়ামেণ্ট ইলেকশ্যনত ভোটেই দি পোৱা নাছিলোঁ মোৰ প্ৰচলিত ৰাজনৈতিক ব্যৱস্থাৰ প্ৰতি অলপো আস্থা আগৰ পৰাই নাই আৰু আমি তথাপিতো আশা কৰিছিলোঁ আমি সদায় আশাবাদী কিন্তু আশা কৰিছিলোঁ যে কংগ্ৰেছৰ দিনত ব্যাপক অসমৰ বন্ধংশ হ'ল যে বিজেপি চৰকাৰখন আহি এই বন্ধংশ ৰক্ষা কৰিব কিন্তু দেখা পালোঁ যে বিজেপি চৰকাৰৰ দিনত তাতকৈ আৰু বেছি তীব্ৰতৰ হৈ উঠিলে বন্ধংশ আপোনাৰ দিহিং পাটকাই আপুনি চাওক দিহিং পাটকাত মুক্ত কয়লাখননে গোটেই পৃথিৱীজুৰি চৰ্চা হৈছে অথচ আমাৰ চৰকাৰখনে শুই হাত সাৱতি বহি থাকিলে ইলেকশ্যনৰ আগত এতিয়া কিছু সময়ৰ কাৰণে বন্ধ হৈ আছে যদি আকৌ খোলাটো প্ৰায় নিশ্চিত হৈ আছে অবৈধ গোটেইবিলাক মানে ব্যাপক পৰিৱেশ ধ্বংস দিহিং পাটকাই যিটো ৰেইন ফৰেষ্ট ধ্বংস কৰিছে দিহিং পাটকাই ৰেইন ফৰেষ্টত অকল কয়লাখননে নহয় মুক্তভাৱে অবাধ গতিত অইল খনন হৈছে অইল ইণ্ডিয়া খনন কৰি আছে আৰু বাগজানৰ নিচিনা বহুত ঘটনা দিহিং পাটকাইত ঘটাৰ সম্ভাৱনা আছে আৰু তাৰপিছত আকৌ আহিলে আপোনাৰ ডিব্ৰু বাগজানৰ ঘটনাটো প্ৰথমতে বহুত দল সংগঠন চবেই আগবাঢ়ি গৈছিলে
কিন্তু এতিয়া তাত মানুহবিলাক অধিকাৰ হৈ মাত মাতিব কাৰণে কোনো নাই আজি তিনিমাহ দিন তিল তিলকৈ মানুহবিলাকে বাচ্চাই মানে নেখাই মৰিবলৈ গৈ আছে তিনিমাহ দিন মানুহবিলাকক জীৱিকা স্তব্ধ হৈ আছে তাত ৰেড জোন দি দিলে মানুহে কৃষি পথাৰত যাব নোৱাৰে মানুহে মাছ মাৰিবলৈ যাব নোৱাৰে মানুহবিলাকে খাবলৈ পোৱা নাই মানুহে নেখাই মানুহ মৰিবলৈ আৰম্ভ কৰিছে মানুহবিলাক শাৰীৰিকভাৱে দুৰ্বল হৈ গৈছে কোনো দল নাই মাতিবৰ কাৰণে ৰাজনৈতিক দল নাই আৰু মানুহবিলাক ক্ষতিপূৰণ পোৱা নাই গতিকে প্ৰকৃতিক সম্পদটোৰ কথা আমি বাদেই দিলোঁ গতিকে দেখা পোৱা গ'ল যে আমাৰ দলবিলাকে আৰু আপোনাৰ ডিব্ৰু চৈখোৱা লাইকা দধিয়া সমস্যাটো আপুনি চাওক আজি লাইকা দধিয়াৰ সমস্যাটো হ'ল ডিব্ৰু চৈখোৱাৰ মূল সমস্যা সেই মানুহবিলাকক পুনঃসংস্থাপন দিয়াৰ নামত আজি বহু বিশ বছৰ পঁচিছ বছৰ দিন প্ৰত্যেকখন চৰকাৰে মানে লাঞ্চনা বাঞ্চনা কৰি আহিছে প্ৰত্যেকবাৰ চৰকাৰে তেওঁলোকে ভোট খোজে তেওঁলোকে ভোট দিয়ে আজি লাইকা দধিয়া হাতত ডিব্ৰু চৈখোৱা শেষ হৈ যাবলৈ ধৰিছে লাইকা দধিয়া মিচিং জনগোষ্ঠীৰ লোকসকল শেষ হৈ যাব ধৰিছে আৰু তাৰ মানুহবিলাকো শেষ হৈ যাব ধৰিছে কাৰণ মানুহবিলাকক মানে ফাপৰে ধৰা কুকুৰক মানুহে যেনেকুৱা ব্যৱহাৰ কৰে তাতকৈও বেয়া ব্যৱহাৰ কৰিছে মানুহবিলাকক মানুহবিলাক কোনো ধৰণৰ জীয়াই থকাৰ অধিকাৰ চব কাঢ়ি লৈ যোৱা হৈছে এই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ ডিব্ৰু চৈখোৱা বাজপেয়ী যাব ভিতৰতে ঘৰ লাইকা দধিয়া নিচেই কাষত তেওঁ ঘৰ চৰকাৰ গঠন কৰাৰ আগতে তেওঁ কৈছিলে মই আমি চৰকাৰ আহিলেই লাইকা দধিয়াৰ সমস্যাটো সমাধান কৰিম চৰকাৰ অহাৰ পিছতে তেওঁ কৈছিলে যে শীঘ্ৰে লাইকা দধিয়াৰ সমস্যাটো সমাধান কৰাব আজি পাঁচ বছৰে হ'ব হ'ল কোনো ধৰণৰ কোনো ব্যৱস্থা নাই লাইকা দধিয়াবাসী পুনঃসংস্থাপন নে কংগ্ৰেছে দিলে নে এ জি পিয়ে দিলে নে বিজেপিয়ে দিলে তাৰ কাৰণে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ধ্বংস হৈ যাব ধৰিছে আকৌ আপুনি নদী বান্ধৰ কথা আপুনি চাওক আৰু নদী বান্ধক লৈ পিনে কিমান ৰাজনীতি হৈ আছে ইখন চৰকাৰৰ পিছত সিখন চৰকাৰ আৰু তাৰপিছত আমি দল সংগঠনবিলাকৰ ওপৰত আমি বিশ্বাস কৰিবলৈ নোৱাৰা এটা অৱস্থা নিচিনা কেতিয়াবা সৃষ্টি হৈ গৈছে যে নদী বান্ধ আচলতে আটাইতকৈ বেছি প্ৰকৃতিৰ ক্ষতি হৈছে প্ৰকৃতিৰ ক্ষতি হোৱা মানে তাত থলুৱা মানুহবিলাকৰ ক্ষতি হৈছে গতিকে আমি এই জ্বলন্ত এনেকুৱা প্ৰাকৃতিক সমস্যাবিলাকক সদায় ৰাজনৈতিক দলবিলাকে অৱহেলা কৰি আহিছে আৰু কেৱল তেওঁলোকে কাজিৰঙাৰ কথা কৈ তেওঁলোকে চৰকাৰ গঠন কৰিব ডিব্ৰু চৈখোৱা বছোৱা লৈ চৰকাৰ গঠন কৰিব ৰেইন ফৰেষ্টৰ নামক লৈ চৰকাৰ গঠন কৰিব কিন্তু কাৰ্যত কোনো ৰাজনৈতিক দলেই কোনো মানে প্ৰাকৃতিক সম্পদবিলাক সংৰক্ষণৰ সুবিধা লৈ আছে হয় গতিকে আমি এতিয়া দেখিলোঁ যে আমি বাধ্য হৈ আমি এতিয়া পৰিৱেশ কৰ্মীবিলাকে ওলাই আহিবলৈ বাধ্য হৈছোঁ আৰু আমাৰ অকল পৰিৱেশ কৰ্মীয়ে নহয় মূল্যবোধৰ বিশ্বাস কৰি যিবিলাক বহুতো উদ্যোগীয়ে উদ্যোগ কৰি আছে বহুতো লোকে সংগঠন কৰি আছে কিন্তু ৰাজনৈতিক কলুষিত ৰাজনৈতিক ব্যৱস্থাত তেওঁলোকে অন্ধকাৰ দেখিছে অন্ধকাৰচূৰ্ণ দেখা অসমৰ বিভিন্ন ঠাইৰ লোকসকলে যিসকলে উন্নয়ন আমি ইক' টুৰিজিম কৰি আছোঁ আপুনি জানে চান্দুবিয়া যি ইক' টুৰিজিম আমি আৰম্ভ কৰিছিলোঁ ডিব্ৰু চৈখোৱা ইক' টুৰিজিম আমি আৰম্ভ কৰিছিলোঁ এটা উদ্যোগ এটা কি অৱস্থাত ইক' টুৰিজিমৰ মই জানো নিৰন্তৰ গোহাঁই এই ক্ষেত্ৰত অগ্ৰণী ব্যক্তি চান্দুবি বিলৰ পাৰত খুব সুন্দৰকৈ এতিয়াৰ বহুত আগতেই তেওঁ ইক' টুৰিজিমৰ ব্যৱস্থা কৰিছিলে ডিব্ৰু চৈখোৱাৰ পাৰত তেওঁ গুইজানত তেওঁ চলাইছে এইবাৰ কৰোণা পৰিস্থিতিৰে এইবাৰ পৰ্যটন উদ্যোগ নিষেধ কৰি পেলাইছে নিৰন্তৰ গোহাঁইত কেনেকৈ চলি আছে আচলতে আমি যোৱা 9 ডিচেম্বৰতে কা আন্দোলন হোৱাৰ পিছত আমাৰ টুৰিজিমটো অকণমান বেয়া হৈ গৈছিল বহুত বেয়া হৈ গৈছিলে তাৰপিছতে কৰোণা আহি গ'ল সন্ত্ৰাস একেবাৰে তাতে আমাৰ নগৰত এটা ধনী মানুহে এটা উদ্যোগ কৰিবৰ কাৰণে কিমান কষ্টকৰ এটা ৰিম'ট অঞ্চলত আমি এটা উদ্যোগ কৰিছোঁ আমাৰ লগত বহুতখিনি মানুহ কৰ্মচাৰী জড়িত হৈ আছে সেই মানুহবিলাকে ইমান দিন কেনেকৈ চলাইছোঁ আমি জানিছোঁ গতিকে কিন্তু চৰকাৰে তিল মানুহ গুৰুত্ব প্ৰদান কৰা নাই যে এই আমাৰ ইক' টুৰিজিম উদ্যোগবিলাকক অকণমান যদি সকাহ সঁহাৰি দিয়ে তিল মানুহ যদি গুৰুত্ব দিলেহেঁতেন গতিকে আমি কেতিয়াও আৰু এই তথাকথিত এই ৰাজনৈতিক দলবিলাকৰ ওপৰত আমি বিশ্বাস কৰিব নোৱাৰোঁ গতিকে আমি উন্নয়ন বিচাৰোঁ আমি সংৰক্ষণ বিচাৰোঁ গতিকে তাৰ কাৰণে আমি এতিয়া নিজেই প্ৰকৃতিকৰ্মী মানুহবিলাক ওলাই আহিব লাগিব আমি প্ৰাকৃতিক সম্পদবিলাক সংৰক্ষণ কৰিব লাগিব আৰু ছাষ্টেইনেবল ৱেত ছাষ্টেইনেবল ডেভেলপমেণ্টটো আমি কৰিব লাগিব এতিয়া বুজিলোঁ যে অসম জনতা দল হয় এইটো প্ৰকৃতিকৰ্মী বেছি আছে থলুৱা সংস্কৃতি প্ৰকৃতিক ভাল পোৱা মানুহবিলাকে বেছি আছে আৰু আমি আশা কৰিছোঁ যে অসমৰ প্ৰকৃতিক সংৰক্ষণ কৰিব বিচৰা আৰু উন্নয়ন কৰিব বিচৰা লোকসকলে আমাৰ এই দলটোত যোগ দিব আৰু এই গতানুগতিক যিটো ৰাজনৈতিক ব্যৱস্থাই আমূল পৰিৱৰ্তন আনি অসমক সংৰক্ষণ আৰু উন্নয়ন দুটা গতিত আগবঢ়াই নিবৰ কাৰণে লোকসকল আগবাঢ়ি আহিব এই নতুন দলটোৱে কাৰ বিৰুদ্ধে অৱস্থান ল'ব মানে কংগ্ৰেছ নে বিজেপি নে কাৰ বিৰুদ্ধে অৱস্থান ল'ব ডেফিনেটলি ইয়াতে শাসকীয় দলৰ বিৰুদ্ধে আমি আছোঁ আৰু এই বিজেপি চৰকাৰখন আমি এইখন ভাঙিবই লাগিব কাৰণ এইখনে কেতিয়াও এইখনৰ ওচৰত এই চৰকাৰে কেতিয়াও আমাৰ প্ৰকৃতি সংৰক্ষণ নকৰে এই চৰকাৰে কেতিয়াও আমাৰ উন্নয়ন প্ৰকৃততে নিবিচাৰে গতিকে এই চৰকাৰ আমি ভাঙিবই লাগিব গতিকে এই চৰকাৰৰ বিৰুদ্ধে শক্তিসমূহ আমি এক হৈ আমি যি আমি আমাৰ আছোঁ এন জি অ' এছ চি পি কৃষক মুক্তিয়ে যি কথা কৈছে অজিত কুমাৰ ভূঞা ডাঙৰীয়া গণমৰ্চাই যিটো কথা কৈছে আমি আমি নিজেও গণমৰ্চা অন্তৰ্ভুক্তি হৈছোঁ যে এই আমি সকলোৱে একেটা কথা কৈছে যে আমি বিজেপি বিৰোধী হওক আমি আমি কা বিৰোধী আমি জাতীয়তাবাদী সকলো মানুহে একগোট হৈ এই চৰকাৰখন আমি ভংগ কৰিব লাগিব আৰু নতুন চৰকাৰ গঠন কৰিব লাগিব কিন্তু আমি তাতকৈ আৰু এটা কথা আমি গুৰুত্ব দিব বিচাৰিছোঁ যে এই চৰকাৰটো আমি ভংগ কৰিম পৰিৱৰ্তন কৰিম ঠিকেই আছে কিন্তু আমাৰ উন্নয়নৰ আৰু সংৰক্ষণৰ নীতিবিলাকে আগ্ৰাধিকাৰ পাব লাগিব আমাৰ প্ৰাকৃতিক সম্পদ বাৰু ঠিক আছে আপোনালোকে এইবিলাক কথা কৈ কিন্তু আজিৰ তাৰিখত আৰু এটা আঞ্চলিক দল
অসমত প্ৰাসংগিক আছে ন কিখন গুটি দল খুলিছে আছুৰ দল হৈছে আঞ্চলিক গণ মৰ্চা বহুত দল হৈছে আৰু এটা আঞ্চলিক দলৰ কত প্ৰাসংগিক আছে জানো আপুনি দিল্লীত চক আম আদমি পাৰ্টি যেতিয়া গঠন হৈছিলে তেতিয়াও এনেকুৱা ধৰণৰ বহুত কথা মানুহে কৈছিলে তিনি মাহৰ পিছত তেওঁলোকে দল গঠন কৰা তিনি মাহৰ পিছত তেওঁলোকে চৰকাৰ গঠন কৰিলে যিটো আৰু তাৰ গোটেই দিল্লীত ভাৰতৰ ৰাজনৈতিক প্ৰেক্ষাপটটো সলনি কৰি দিব ধৰা হৈছে কিন্তু আম আদমি পাৰ্টি আমিও আগ্ৰহী আছিলোঁ মই নিজেও আম আদমি পাৰ্টিত অলপতে সোমাইছিলোঁ প্ৰথমবাৰৰ কাৰণে এনেকুৱা এটা মূল্যবোধৰ ৰাজনীতি দেখি কিন্তু আম আদমি পাৰ্টি যি গম পালোঁ যে অসমত তেওঁলোকে কাম কৰাৰ মনো ইচ্ছা নাই আৰু দিল্লীও ইমান শক্তিও নাই ইমান মানুহ সাংগঠনিকভাৱে তেওঁলোকে দুৰ্বল অৰবিন্দ কেজৰিৱাল ঠিক আছে আম আদমি পাৰ্টি ঠিক আছে কিন্তু অসমত তেওঁলোকে সেই ৰাজনীতি কৰাৰ কোনো পৰিৱেশ নাই নেদেখিলোঁ আৰু আগতো ইলেকশ্যনত যিহেতু আমি এটা নিৰ্ণয় আমি কৰিব বিচাৰিছোঁ আম আদমি পাৰ্টি যে অসমত ইলেকশ্যন খেলিব তাৰ কোনো নিশ্চয়তা আমি নেদেখিলোঁ গতিকে তাৰপৰা ওলাই আহিছোঁ বহুতখিনি লিডাৰ ওলাই আহিছে অধিকাংশ ছিনিয়ৰ লিডাৰ ওলাই আহিছে আৰু ইয়াত বহুত আৰু অকল আম আদমি পাৰ্টি নহয় বিভিন্ন দলৰ পৰা ওলাই অহা আৰু বহুত কেতিয়াও কোনোদিন ৰাজনীতি নকৰা এনেকুৱা উন্নয়নমুখী মানুহ সচেতন মানুহ পৰিৱেশ ভাল পোৱা সংস্কৃতি ভাল পোৱা উন্নয়নমুখী মানুহে একলগ হৈ অসমৰ বিভিন্ন অঞ্চলৰ লোক একলগ হৈ আমি এই অসম জনতা দল গঠন কৰিছোঁ মানে এই অসম এতিয়া বহুত আঞ্চলিক দলৰ ধামখুমীয়াত ইমানবিলাক দল জন্ম হৈছে তাৰ মাজত অসম জনতা দল মানে টিকি থাকিবৰ কাৰণে বা ৰাইজক আকৰ্ষিত কৰিবৰ কাৰণে বা ভোটাৰক আকৰ্ষিত কৰিবৰ কাৰণে কি কেনেকুৱা ধৰণৰ কথা চিন্তা চৰ্চা আমি শীঘ্ৰেই লাইকাদৰীয়া সমস্যাৰ ওপৰত আমি কঠোৰ পদক্ষেপ আমি আৰম্ভ কৰিম বাগজান ইস্যুটোত যিবিলাক মানুহবিলাকে ক্ষতিগ্ৰস্ত হৈ আছে তেওঁলোকৰ হৈ আৰু প্ৰকৃতি সংৰক্ষণৰ হৈ আমি তীব্ৰ আমি পদক্ষেপ আমি গ্ৰহণ কৰিম দিহিংপাটকাই সংৰক্ষণৰ কাৰণে আমি বাস্তৱসন্মত কাৰ্যসূচী গ্ৰহণ কৰিম নদী বান্ধৰ বিৰুদ্ধে কাৰ্যসূচী আমি গ্ৰহণ কৰিম এনভাইৰনমেণ্টেল ইস্যুক বেছি গুৰুত্ব প্ৰদান কৰিম আৰু আমি ভাবোঁ যে একমাহৰ ভিতৰত আমি 300 জনীয়া এটা কেন্দ্ৰীয় সমিতি আমি গঠন কৰিম শক্তিশালী আৰু 3 মাহৰ ভিতৰত 500,000 সদস্য অন্তৰ্ভুক্তিৰে আমি আগন্তুক বিধানসভা নিৰ্বাচনত যেনেকৈ দিল্লীত আপে যিটো কাম কৰিলে সেই কামটো আমি অসমত কৰিবলৈ গৈ আছোঁ আৰু কিমান প্ৰাৰ্থী থিয় হ'ব পাৰে এই দলৰ পৰা আমিতো চেষ্টা কৰিম চৰকাৰ আমাৰ সৈতে আমাৰ ফালে অহাৰ কাৰণে কিন্তু আমি ইতিমধ্যে গণমৰ্চাত আঞ্চলিক গণমৰ্চাত অন্তৰ্ভুক্তি হৈছোঁ গতিকে আমাৰ এই কথাখিনি বিশেষভাৱে তেওঁলোকৰ ওপৰতো বহুতখিনি কথা নিৰ্ভৰ কৰিব মৰ্চাই কি ধৰণে আগবঢ়াই লৈ যায় কিন্তু আমিতো সৰ্বশক্তিয়ে নামিছোঁ আমি সদায় প্ৰকৃতি সংৰক্ষণ কাম কৰা মানুহ আমি সদায় নিস্বাৰ্থভাৱে স্পষ্টবাদিতাৰে আৰু বহুত কষ্ট কৰি কাম কৰোঁ আমাৰ নিচিনা গোটেই অসমৰ লোকসকল যেতিয়া লগ হৈ আহিব আমি আমূল পৰিৱৰ্তন অসমৰ ৰাজনীতিত আনিব পাৰিম বুলি আমি আগবাঢ়ি আহিছোঁ কিন্তু যিটো আমূল পৰিৱৰ্তনৰ কথা কৈছে মূল্যবোধৰ ৰাজনীতিৰ কথা কৈছে বৰ্তমান সময়ত ধন সৰ্বস্ব ৰাজনীতি হৈ আছে কেনেকৈ সলনি কৰিব গোটেই পৰিৱৰ্তন কেনেকৈ আনিব কাৰণ এতিয়ালোক অকল যেতিয়া নিৰ্বাচনে তাত পইচাৰ পৰিবৰ হয় গতিকে এই সময়ত ধন সৰ্বস্ব ৰাজনীতিৰ ঠাইত মূল্যবোধৰ ৰাজনীতি সম্ভৱনে বৰ্তমান সময়ত নিশ্চয় সম্ভৱ আমি ইকোটুৰিজিম কৰিছোঁ মই ডিব্ৰু চৈখোৱা ইকোটুৰিজিমটো যেতিয়া আৰম্ভ কৰিছিলোঁ 2007 চনত 100 টকাই মোৰ মূলধন আছিলে চানডুবিত যেতিয়া ইকোটুৰিজিম কৰিবলৈ আহিছিলোঁ মোৰ লগত 100 টকাই মূলধন আছিলে কিন্তু তাৰপিছততো উদ্যোগটো হৈ উঠিছে গতিকে আমি উন্নয়ন কৰিব বিচাৰিছোঁ গতিকে আমি ৰাজনীতি আমি সংৰক্ষণ কৰিব বিচাৰিছোঁ তেনেকৈ আমি ৰাইজৰ দান বৰঙণিৰে যে আমি বেলেগ বিজেপি কংগ্ৰেছে যেনেকৈ কোটি কোটি টকা খৰচা কৰে আমাক সিমান টকা নিশ্চয় প্ৰয়োজন নহ'ব আৰু আমি সীমিত যিখিনি আমাৰ টকাৰে আমি ৰাইজৰ মূল্যবোধৰ ৰাজনীতিটো আমি স্থাপন কৰিব পাৰিম আৰু ৰাইজে দান বৰঙণিৰে ৰাইজৰ মৰম আৰু শ্ৰদ্ধাৰে মৰম লৈ ৰাইজৰ আমি একত্ৰিত হৈ পিনে নিশ্চয় এইটো সম্ভৱ কিন্তু নিৰন্ত গোহাঁই অকল ৰাজ্যখনৰ পৰিৱেশৰ সমস্যাবিলাক লৈ সেই ইছ্যুলৈ ৰাইজৰ ওচৰত ভোটাৰ ওচৰত ভোট বিচাৰি গ'লে ভোট দিবনে ৰাইজে কেতিয়াও নহয় আমি 2খন বিধেয়ক আমি বনাব বিচাৰিছোঁ যে দুৰ্নীতি বিৰোধী যেনেকৈ জনলোকপাল বিধেয়ক অসম জনলোকপাল বিধেয়ক এখন আমি আমি বনাই আছোঁ আৰু অসম জনলোকপাল বিধেয়কখন আগন্তুক বিধানসভাত সেইখন পাছ কৰিবৰ কাৰণে আমি জবৰদস্ত আমি আন্দোলন কৰিম আৰু আমি আন্দোলন কৰিম সেইখন যিটো অসম চুক্তি বা খিলঞ্জীয়া অধিকাৰৰ ওপৰত আমি এখন বিধেয়ক আমি তৈয়াৰ কৰি আছোঁ আৰু সেই বিধেয়কখন আমি আগবঢ়াই লৈ যাম সমগ্ৰ অসমৰ জনতাৰ মত লৈ সেই বিধেয়কখন আমি প্ৰস্তুত কৰি উলিয়াম আৰু সেই বিধেয়কখন পাছ কৰিবৰ কাৰণে আমি আমি প্ৰবল দাবী উত্থাপন কৰিম আৰু আমি যদি চৰকাৰ গঠন কৰিব লগা হয় তেতিয়া প্ৰথম সেই 2খন বিধেয়ক আমি পাছ কৰিম যে দুৰ্নীতি বিৰোধী এখন শক্তিশালী বিধেয়ক আৰু খিলঞ্জীয়া অধিকাৰ বা অসম চুক্তিৰ নিচিনা তাতকৈ বহুত শক্তিশালী এখন বিধেয়ক বৰ্তমান সময়ত ৰাজনৈতিক দলবিলাকে তেওঁলোকৰ নিৰ্বাচনী ইস্তাহাৰত গ্ৰীণ ইছ্যুবিলাক উল্লেখ কৰা দেখা যায় বহুত সময়ত অসমৰ পূৰ্বতে আমি দেখিছোঁ কিন্তু প্ৰকৃতাৰ কাম হৈ নাছিলে এইবিলাক সেইবিলাক যিবিলাক ইছ্যুজ তেওঁলোকে নিৰ্বাচনী ইস্তাহাৰত প্ৰস্তুত মানে প্ৰতিশ্ৰুতি দিয়ে সেইবিলাক পালন কৰে নকৰে আমাৰ ভাৰতবৰ্ষতে আমি দেখা পোৱা নাই গ্ৰীণ ইছ্যুবিলাকক ইমান বেছি গুৰুত্ব দিয়া নাই কিন্তু ভাৰতবৰ্ষত লাহেকৈ আৰম্ভ হৈছে কিন্তু লণ্ডনত যদি আপুনি চায় ইংলেণ্ডত কিন্তু গ্ৰীণ পাৰ্টি 2nd লাৰ্জেষ্ট পাৰ্টি হৈ গৈছে তো গ্ৰীণ পাৰ্টিবিলাক ডেভেলপমেণ্ট আহি আছে যে প্ৰকৃতিক লৈ পিনে মানুহ সচেতন হৈ উঠিছে গতিকে আমাৰ অসম মুলুকৰ ৰাজনৈতিক দলবিলাকে যে আমাৰ প্ৰকৃতি বা গ্ৰীণ ইছ্যুক বেছি গুৰুত্ব দিব এই কথাটো আমি কেতিয়াও মানি ল'ব মানে আমি আশ্বস্ত হ'ব নোৱাৰোঁ কিন্তু আমি এই ইছ্যুটো
ৰাইজ কৰিব পাৰিম আৰু প্ৰকৃতি আমাৰ অসমৰ যদি কিবা পৃথিৱীত বা ভাৰতত চিনাকি আছে সেয়া হ'ল প্ৰাকৃতিক সম্পদ আৰু সাংস্কৃতিক ঐতিহ্য আৰু সাংস্কৃতিক ঐতিহ্য নিৰ্ভৰ কৰে আমাৰ প্ৰাকৃতিক সম্পদৰ ওপৰত গতিকে প্ৰাকৃতিক সম্পদ সংৰক্ষণ কৰিব নোৱাৰিলে আমাৰ সাংস্কৃতিক ঐতিহ্য বাচি নাথাকিব সাংস্কৃতিক ঐতিহ্য বচাই ৰাখিব নোৱাৰিলে আমি স্বাধীন অসম হ'লেও আমি কা বাতিল কৰিব পাৰিলেও আমি অসম চুক্তি আশয় আশয় ৰূপায়ণ কৰিব পাৰিলেও যদি আমি আমাৰ সাংস্কৃতিক আৰু প্ৰাকৃতিক সম্পদখিনি সংৰক্ষণ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ ভৱিষ্যত অন্ধকাৰ গতিকে আমি কা বিৰুদ্ধে আমি প্ৰবল স্থিতি গ্ৰহণ কৰিম অসম চুক্তি ৰূপায়ণ কৰিবই লাগিব ছয় নং দফা কাৰ্যকৰী কৰিবই লাগিব আৰু নদী বান্ধ বন্ধ কৰিবই লাগিব কিন্তু প্ৰাকৃতিক সম্পদখিনি সংৰক্ষণ হ'বই লাগিব থলুৱা লোকসকলৰ সাংস্কৃতিক পৰম্পৰাখিনি সংৰক্ষণ হ'বই লাগিব মানে এতিয়া অসম জনতা দলে আগন্তুক নিৰ্বাচনত কৃষক মুক্তি দল বা আছু দল বা আঞ্চলিক গণমৰ্চা এইবিলাকৰ হয়তো বুজা পৰা হয়তো কৰিব পাৰে আমি আঞ্চলিক গণমৰ্চাত সোমাইছো গতিকে আমাৰ নিজৰ আইডিয়লজি কেতিয়াও ব্যাঘাত নজন্মাকৈ আমি গণমৰ্চাত সোমাইছো আৰু গণমৰ্চাত আমাৰ নিজৰ আইডিয়লজি সদায় অটুট থাকিব আৰু গণমৰ্চাৰ লগত ইতিমধ্যে সেইখিনি কথা হৈছে তেওঁলোকেও মানি লৈছে আমাৰ আইডিয়লজি তেওঁলোকে বেয়া পোৱা নাই কিন্তু ঐক্যবদ্ধভাৱে যিটো জাতীয় ক্ষেত্ৰত আঞ্চলিকতাবাদী ক্ষেত্ৰত আমি গণমৰ্চাক অগ্ৰাধিকাৰ দিম গণমৰ্চাই যিধৰণে আমাক লৈ যায় অজিত কুমাৰ ভূঞা ডাঙৰীয়া নেতৃত্বত আছে তেওঁ অসমৰ ৰাজনীতি সমাজনীতিৰ ওপৰত বহু অভিজ্ঞ ব্যক্তি আমি দীৰ্ঘদিন ধৰি তেওঁৰ নিজৰ স্থিতিত অটল থকা দেখিছোঁ গতিকে আমি অখিল কৃষক মুক্তিৰ লগতো আমি আনঅফিচিয়েলি আমি কথা পাতিছোঁ আছু লোকসকলৰ ওপৰতো আমাৰ বিশ্বাস আস্থা আছে আমি বিশ্বাস কৰোঁ এতিয়ালৈকে দেখি আহিছোঁ অসম জাতীয় পাৰ্টি যুৱ ছাত্ৰ পৰিষদ আছু কৃষক মুক্তিয়ে সদায় আমাৰ কথাবিলাকক পৰিৱেশ কথাবিলাকক মৰ্যাদা দি আহিছে গুৰুত্ব দি আহিছে বহুত বেছি গুৰুত্ব নিদিলেও যথেষ্ট গুৰুত্ব দি আহিছে আৰু আগন্তুক দিনত ভাবিছোঁ যে তেওঁলোকে আমাক নিশ্চয় গুৰুত্ব প্ৰদান কৰিব এতিয়া নিৰন্তৰে আমাক ক'লে বাঘজনৰ কথাটো বাঘজনৰ যিটো সমস্যা তাৰপিছত ডিব্ৰু চৈখোৱা ডিব্ৰু চৈখোৱা আপুনি ক'লে নিঃশেষ হৈ যাবলৈ আহিছে যদি এইটো বৰ্তমানৰ যিটো অৱস্থা মই এই কথা জানিব বিচাৰিছোঁ লাইকা দুধীয়া এইটো এটা দীৰ্ঘদিনীয়া ইছ্যু লাইকা দুধীয়া তাত যিখন বনগাঁও আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত দুখন বনগাঁও এখন লাইকা এখন দুধীয়া সেই গাঁওবাসীক অন্য স্থানলৈ স্থানান্তৰ কৰাৰ কথা বহুদিন ধৰি চলি আছে কিন্তু আজি কবলৈ হোৱা নাই ক'ত কেনাটো হৈছে কিয় হৈছে কেনাটো হৈছে চক একদম চিম্পুল কথা লাইকা দধিয়াত প্ৰায় 8000 জনবসতি আছে 8000 পপুলেশ্যনৰ মানুহবিলাকৰ প্ৰায় কেইবাহাজাৰ ভোট আছে আৰু প্ৰত্যেকটো নিৰ্বাচনত শাসকীয় বিধায়কজনে সেই ভোটখিনি পায় গতিকে এইবছৰ নিশ্চয় বিজেপি সেই ভোটৰ ৰাজনীতি কৰে তেওঁলোকে কাৰণ সেই মানুহখিনি যদি পুনঃসংস্থাপন দিবৰ কাৰণে বেলেগ এটা সমষ্টিত লৈ যোৱা হয় তেতিয়াহ'লে শাসকীয় দলে সেই ভোটখিনি নাপাব এই ভোটৰ ৰাজনীতিৰ কাৰণে কংগ্ৰেছ হওক এজিপি হওক বিজেপি হওক প্ৰত্যেকবাৰে ভোটৰ ৰাজনীতি কৰি আহিছে তাৰ কাৰণে তেওঁলোকে ইচ্ছাকৃতভাৱে মানুহক কৈ আমি আপোনালোকক সংস্থাপন কৰিম কিন্তু কেতিয়াও নপয় কাৰণ ভোটখিনি তেওঁলোকক লাগে এইবাৰো তেওঁ বিজেপিয়ে বিচাৰিব ভোটখিনি আমি কাম কৰি আছোঁ আমাৰ চৰকাৰখন হ'লে সেইটো আপোনালোকক পুনঃসংস্থাপন কৰা হ'ব এনেকুৱা আবহাৱা ভাৰি থাকে আৰু এতিয়া এনেকুৱা শুনিছোঁ যে লাইকা দুধীয়া গাঁওখন গড়াখনে নিচিন্ন হ'ল নে কি হৈছে হয় এই লাইকা পাচিদিয়া পমু আৰু ৰিগবি আৰু আইচুং গাঁও কেইবাখনো গাঁও গড়াখনে নিচিন্ন হৈ গ'ল লাইকা মানুহবিলাক হয় এতিয়া সেই গাঁও মানুহবিলাকক চৰকাৰে আজিলৈকে কোনো ৰিলিফ কেম্পৰ ব্যৱস্থা কৰি দিয়া নাই আৰু কোনো ধৰণৰ পুনঃসংস্থাপনৰ ব্যৱস্থা কৰা নাই গোটেই মানুহবিলাকে ডিব্ৰু চৈখোৱা কৰ কৰ যোন একদম আভ্যন্তৰীণ কলমী কেম্পৰ ওচৰত তেওঁলোকে খুঁটি পাতিছে গাঁও পাতিছে গছ গছনি কাটি মেলি তেওঁলোকে গাঁও পাতিছে আৰু পাতিবলৈ বাধ্য তাৰ কাৰণে দায়ী চৰকাৰ বন বিভাগ আৰু এতিয়া এই কথাবিলাক এতিয়ালৈকে পোহৰত অনা নাই বন বিভাগে জানে ডি এফ অ'ই জানে ফৰেষ্ট মিনিষ্টাৰে নাজানিব পাৰে কিন্তু পি চি চি এফে জানে কথাবিলাক লুকুৱাই ৰখা হৈছে গোটেই ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত একেবাৰে কৰ যোনত য'ত আপুনি 100 টকা নিদিলে তাত সোমাবৰ কাৰণে আপোনাক অনুমতি নিদিয়ে আৰু টুৰিষ্ট জোনৰ ভিতৰত আপুনি সোমাব পাৰে কিন্তু কৰ জোনত সোমাব নোৱাৰে সেই ঠাইত তেতিয়া লাইকা মানুহবিলাকে আশ্ৰয় ল'ব লগা হৈছে কি চৰকাৰে কোনো মনোযোগ দিয়া নাই ডিব্ৰু চৈখোৱা নিঃশেষ হৈ যাব যদি লাইকা দধিয়াবাসীক যদি পুনঃসংস্থাপন নিদিয়ে 4-5 বছৰৰ ভিতৰত ডিব্ৰু চৈখোৱা মৰুভূমি হৈ যাব এইটো অত্যন্ত ভয়াৱহ ঘটনা যে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ কোৰ এলেকাৰ ভিতৰত মানুহে আহি খুটি বুলি বহিছে বা যিসকল মানুহ উচ্চিত হৈ গ'ল বা গড়াখনে তেওঁলোকৰ গাঁও নিশ্চিন্ন হৈ গ'ল তেওঁলোকে আহি তাত গছ গছনি পেলাই গাঁও পাতিছে এতিয়া মানুহো ধ্বংস হৈ যাব ধৰিছে তাত হ'লেও মানুহবিলাক জংঘলো ধ্বংস হৈ যাব তেওঁলোকে বুজি পায় আমাৰ কাৰণে জংঘলটো ধ্বংস হৈ গৈছে কিন্তু তেওঁলোকে নিৰুপায় তেওঁলোকক চৰকাৰে কোনো গুৰুত্ব নিদিয়ে তেওঁলোকক লৈ ৰাজনীতি খেলে এইটো আচৰিত ঘটনা এতিয়া আজি আজি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ঘোষণাৰ আজি কিমান প্ৰায় 3 দশক দিহিং পাটকাইত মুক্ত কয়লা খননৰ কাৰণে কিছুদিনৰ পিছতে তীব্ৰতৰভাৱে আৰম্ভ হ'ব তাতে ইতিমধ্যে মাফিয়াবিলাকে তেওঁলোকৰ গাড়ী মানুহ চব ৰেডি কৰিছে আৰু তেওঁলোকে এতিয়া অবৈধ হৈ আছে তাতে কয়েল ইণ্ডিয়া আকৌ বৈধতাৰ চৰকাৰে যুঁজা চলাই আছে প্ৰাইভেটক দি হওক কাবাক দি হওক তাৰপিছতে তীব্ৰতৰ হৈ উঠিব আৰু মুক্ত কয়লা খনন কেতিয়াও আমি মানি ল'ব নোৱাৰোৱেই আৰু মুক্ত কয়লাখনৰ লগত এতিয়া মাফিয়া খনন হৈ আছে তীব্ৰতৰভাৱে আৰু ইয়াতে আমি আশ্চৰ্যজনকভাৱে আমাৰ নাম ওলায় যে আমাৰ যে হাবিত থকা যিবিলাক সংগঠন আছে তেওঁলোকেও ইয়াৰ লগত জড়িত আছে বুলি নাম ওলায়
অস্ত্রধারী সংগঠনবিলাকে জড়িত আছে বলে নাম উল্লেখ আর আশ্চর্যজনকভাবে এই দিহিং পাটকাই কয়লা বন্ধ হওয়ার কারণে যে বহুত দল সংগঠনে মাত মাতিছে কয়লা বন্ধ হব নালাগে বলেও বহুত সচেতন লোকেও মাত মাতিছে কিন্তু তেনেধরণে সমান্তরালভাবে কয়লার কারণে যে গোটেই তাত রেইন ফরেস্ট ধ্বংস হয়ে গেছে তাতে প্রাকৃতিক সম্পদ ধ্বংস হয়ে গেছে তাতে মানুষের তাতে আপনার দিহিং পাটকাই গোটেই রেইন ফরেস্ট ভিতর যধে মধে বিভিন্ন ধরনের উদ্যোগ লই উঠিছে অয়েল ইন্ডিয়া যধে মধে উদ্যোগ লই আছে এইবিল ওর কিন্তু নির্মাণ হয়ে গেছে গতিকে মানে দিহিং পাটকাই এলাকার ভিতরে উচ্চ বাজারে তাতে অয়েল ইন্ডিয়া মুক্ত মানে দিহিং পাটকাই অভয়ারণ্য ভিতর অয়েল ইন্ডিয়ায় খাত স্থাপন করেছে অবৈধভাবে আর দিহিং পাটকাই অভয়ারণ্য ইকো সেনজিটিভ জোনের ভিতর বা আশে পাশে অসংখ্য বাগজানের নিচিন খাত প্রতিষ্ঠা করে আপনি তাত গেলে দেখব বিভিন্ন সময়ত ভয়ঙ্করভাবে হাবির মাজত পাইপবিল ওলাই থাকা আপনার দেখি পাব আর অয়েল ইন্ডিয়ার এক্টিভিটির কারণে দিহিং পাটকাই শেষ হয়ে যাবলে গিয়ে আছে আর রহস্যজনকভাবে পরিবেশ বিশিষ্ট পরিবেশ কর্মী বা পরিবেশ সংগঠন বা অন্যান্য জাতীয় দল সংগঠনবিলাকেও এই ক্ষেত্রে কিন্তু নীরব কয়লা ক্ষেত্রে অল্প মাত্র দিছে যদিও অয়েল ইন্ডিয়া লিগেলের ক্ষেত্রে কিন্তু রহস্যজনকভাবে নির্মাত গতি দিহিং পাটকাই আপনি চাব আমার প্রায় 33% অরণ্য আছে বলে কোয়া হয় কিন্তু প্র্যাকটিক্যালি যদি আপনি গুগল ম্যাপ চাই আপনি দেখব যে মাত্র 10% অরণ্য আছে কাজিরঙার পর উজনির ফলে যদি আপনি যায় আপনি কতো অরণ্য পাবলে নাই আপনি যাটত আছে মাত্র সেই অভয়ারণ্য আছে গিবন অভয়ারণ্য আছে তারপর তার কোনো অরণ্য আপনি দেখে নাই দিহিং পানি দিহিং কমপ্লিটলি ধ্বংস হয়ে গেল পানি দিহিং অভয়ারণ্য পানি দিহিং কমপ্লিটলি ধ্বংস হয়ে গেছে তারপর আপনি মুকলি দেখব নাগালেন্ড সীমান্তত অল্প অরণ্য আছে কিন্তু সেইবিল নগাই দখল করেছে তারপর আপনি ডিব্রুগড় জকাই নামক সর ফরেস্ট আছে তারপরে আছে দিহিং পাটকাই আর ডিব্রু সৈখোয়া গতি ডিব্রু সৈখোয়া ধ্বংস হয়ে গিয়ে আছে দিহিং পাটকাই শেষ অবস্থা আছে শদিয়া অরণ্য খতম হয়ে গেছে ডুমডুমা ডিভিশনত 19 রিজার্ভ ফরেস্ট আসলে সব খতম হয়ে গেছে দিহিং পাটকাই খতম হয়ে গেছে তারপর অরণ্যই নাই অরণ্য দেখি পাব কারণে আপুর্গী একটা সম্পদ হয়ে উঠব কাজিরঙাত অল্প বাঁচি আছে কাবিয়াংলন মধ্য অল্প বাকি আছে কিন্তু উজনি 90% ইতিমধ্যে শেষ হয়ে গেছে আর অরণ্য যদি না থাকে আমার থলুয়া মানুষবিলাক কৃষ্টি সংস্কৃতি কত বাঁচি থাকি নিয়ন্ত্রণ বড় ভয়াবহভাবে গোটাই বস্তুর আসলে বিশ্লেষণ করে আঙুলিয়ে দিছে যে অরণ্য নিঃশেষ হয়ে গিয়ে আছে বিশেষ ডিব্রু সৈখোয়া আর দিহিং পাটকাই দেখুন দিহিং পাটকাই বর্ষারণ্য বর্ষারণ্য এক প্রকার আপনি জানে আমি সবাই জানো যে দিহিং পাটকাই হল ভারতের একমাত্র রেইন ফরেস্ট সহকারী রেইন ফরেস্ট আর এইটা কিমান আপুরুগিয়া সম্পদ আমার কারণে যেটা আমার সরকার বা আমার রাজনৈতিক দলবিলাকে বুঝি নাপায় আর আমার যতে ততে দেখব আপনি যতে ততে ইটা ভাটা যতে ততে হিল ভঙা উদ্যোগ মানে পরিবেশ বিধ্বংসী উদ্যোগ আর যে গতিত গিয়ে আছে আপনি দেখবেন যা 20 ভিতর ইমান তীব্রতর হয়ে উঠেছে এনেকে যদি আর 5 চলে তাহলে গোটেই আন্তঃগাঁথনি ভাগে থানবান হয়ে যাব কাইলে আমি স্বাধীন পালেও কাইলে আমি সম্পূর্ণ মানে জনজাতীয় আমি রাজ্য ঘোষিত করবো কিন্তু আমার মানুষবিল সম্পদবিল বাঁচি না থাকবে এতিয়া এইবিল ইস্যুজ এইবিল বিষয় জনতার কাছত জনতা দল যাব বিচার হয় গতি রাইজে আমি দেখা পাও প্রত্যেক ইলেকশনত প্রায় 30-35% মানে ভোট নিদিয়ে তা কিছু মানুষ বিভিন্ন অসুবিধার কারণে নিদিয়ে কিন্তু বেশিরভাগ মানুষ ভোট দিয়ার ইচ্ছা না থাকে এই রাজনৈতিক দলবিলাক ওপর কারোর উপর ভরসা নাই আমি ভাবিছো সেই 30% মানুষ সচেতন মানুষ সেই 30% মানুষ আগবাহি আইব আমার জনতা দলত যোগ দিব কারণ আমি উন্নয়ন বিচার আমি সংরক্ষণ বিচার সমান্তরভাবে আমি মর্যাদা সহকারে আমি অসমীয়া মানুষবিলাকে থলুয়া মানুষবিলাকে আমি যাই থাকতে বিচার এই কথাত কিন্তু আমি কেবল আন্দোলন করে থাকলে আমি কালি সরকার গঠন করি কিন্তু পরিবেশ সংরক্ষণ তো একদিনে করব অবস্থা না থাকে পরিবেশ সংরক্ষণের কারণে তার নলেজ থাকবে তার জ্ঞান থাকবে অভিজ্ঞতা থাকবে তার কারণে কর্মী হব লাগবে আমি সেখানে বিফোর ইলেকশন আমি বহুত কাম করব বিচারছি নির্বাচনের আগতেই মাত্র ছমাহ সময় বাকি আছে রাইজক আমি বিশ্বাস জানাব বিচারছো যে আমি আসলে কাম করা সংগঠন দল কিমান কিমান আসনত প্রতিদ্বন্দ্বিতা হব বা করব জনতা দলে কি কিবা চিন্তা চর্চা করেছে নাকি আমি এই কথা এটাই আপনার কব নিম আমি আর 3 মাসের ভিতর আমি 5 লাখ সদস্য অন্তর্ভুক্তি করা একটা যে বৃহৎ আমি কার্যসূচী লো তার পরবর্তী সময়তে আমি কোনকিটা সমষ্টিত বা কিমান সমষ্টিত আমি প্রতিদ্বন্দ্বিতা করি আর ইয়ার আমার গণমর্চার কথাটা জড়িত হয়ে আছে যেতালে গণমর্চার আমি থাকিম আলোচনা করে আমি এই সিদ্ধান্তলে আহিব পারিম এতিয়া মানে সামগ্রিক পারিপার্শ্বিক পরিবেশের কথা যদি মানে সুদো নিয়ন্ত্রক দীর্ঘদিন ধরে পরিবেশের ক্ষেত্র কাম করেছে আপনি কি বলে অভিহিত করব সামগ্রিকভাবে গোটাই ওভারঅল আসলে এনেকা হয়েছে প্রণয়দা যে মানুষ কাম করবর কারণে আগ্রহী কিন্তু পথ দেখা মানুষের অভাব ইনিশিয়েটিভ লওয়া মানুষ বা দল সংগঠনের অভাব গতি ইনিশিয়েটিভ লওয়া দল সংগঠন যদি ওলায় আমি তো ওলাইছোয়ে বুঝল পারিপার্শ্বিক পরিবেশ সামগ্রিকভাবে প্রকৃতির অবস্থা কেন পারিপার্শ্বিক অবস্থাটা অতি অতি বেয়া অবস্থা হয়ে আছে
আপুনি অসমৰ যিখন জিলাতে যাওক সেইখন জিলাতে আপুনি দেখিব যদে মধে উদ্যোগ হৈছে, যদে যদে মধে মাফিয়াগিৰি হৈছে। মাফিয়াগিৰি নোহোৱা, মাফিয়াগিৰি মানে শিল বালি কয়লা কাঠ, এই মাফিয়াগিৰি নোহোৱা আপুনি ডিষ্ট্ৰিক্টে নাপাব। সিন্ডিকেট পুৰা চলি আছে, গতিকে সম্পূৰ্ণ পাৰিপাৰ্শ্বিকতা ধ্বংস হৈ যাবলৈ গৈ আছে। আৰু পৃথিৱীৰ চহকী যিটো জৈৱ বৈচিত্ৰ অঞ্চল বুলি অঞ্চলত আমাৰ অঞ্চলবিলাক পৰে, এইটো ধ্বংস হ'বলৈ গৈ আছে। আৰু এইটো অসম আমাৰ অসম উত্তৰ পূৰ্বাঞ্চলবাসীৰ কাৰণে আটাইতকৈ এটা ভয়ানক আৰু বেয়া খবৰ। আৰু প্ৰত্যেকজন সচেতন মানুহে যদি ভৱিষ্যত প্ৰজন্মৰ কাৰণে চিন্তা কৰে, পৃথিৱীখনৰ কাৰণে যদি চিন্তা কৰে, প্ৰত্যেকেই কিন্তু কেৱল প্ৰকৃতি প্ৰেমী হৈ নাথাকি প্ৰকৃতি কৰ্মী হ'ব কাৰণে আমি অনুৰোধ জনাইছোঁ। আমাৰ পৰিৱেশ কৰ্মীৰ অভাৱ নাই, কিন্তু পৰিৱেশ প্ৰেমীৰ অভাৱ নাই, কিন্তু পৰিৱেশ কৰ্মী আমাৰ অভাৱ হৈছে। ইআইএখন আগন্তুক নিৰ্বাচনৰ এটা ইস্যু হ'ব নহয়? ইআইএখন আমাৰ দলে এটা প্ৰধান ইস্যু হিচাপে আমাৰ অলৰেডি আমি আজি এটা প্ৰেছ ৰিলিজ উলিয়াইছোঁ, তাত আমি লিখিছোঁ। এখন ভাৰতবৰ্ষত এখন শক্তিশালী ইআইএ আইনখন শক্তিশালী কৰিবৰ কাৰণে আমি জনজাগৰণ সৃষ্টি কৰিম। আৰু লগতে ই দুৰ্বল কৰিব বিচাৰিছে, বিজেপি চৰকাৰে ইআইএ আইন এখন দুৰ্বল কৰিব বিচাৰিছে। 1994 চনত ইআইএখন প্ৰথম অধিসূচনা জাৰি হৈছিলে, তাৰপিছত 2006 চনত সেইখন দুৰ্বল কৰি পেলোৱা হ'ল। 2006 চনত যিখন ইআইএ হ'ল সেইখন আকৌ 2020 চনত একেবাৰে দুৰ্বল কৰি পেলাব বিচৰা হৈছে। এই ইআইএখন দুৰ্বল কৰি পেলোৱাৰ বিৰুদ্ধে আমি তীব্ৰ আমি কাৰ্যসূচী আমি গ্ৰহণ কৰিম, জনসচেতনতা আমি বৃদ্ধি কৰিম। আৰু এইখন এখন সবল ইআইএ এক পৃথিৱীৰ বিভিন্ন দেশত ইআইএ এখন সবল কৰি তুলিছে, সেই সময়ত আমাৰ ভাৰতত ইআইএ আইনখন দুৰ্বল কৰি পেলাব বিচৰা দুৰ্বল কৰি পেলোৱাৰ ফলত ইয়াত কি প্ৰকৃতি উচ্ছেদ অভিযান আৰু বেছি তীব্ৰ হৈ পৰিব। আমাৰ ভাৰত দেখি পাইছোঁ যে আমাৰ ভাৰত চৰকাৰে উত্তৰ পূৰ্বাঞ্চলক সদায় এটা উপনৈমিক এটা ক্ষেত্ৰ হিচাপে গণ্য কৰে, আৰু ইয়াৰ প্ৰাকৃতিক সম্পদৰ পৰা তেওঁলোকে হাজাৰ হাজাৰ লাখ লাখ কোটি টকা ইনকাম কৰিব বিচাৰিছে, আৰু তাৰ কাৰণে ইয়াই এখন তৈয়াৰ কৰিছে। আপুনি মধ্য ভাৰত দক্ষিণ ভাৰতত ইয়াই এখনৰ প্ৰভাৱ নপৰে, সীমান্তৰ পৰা 100 কিলোমিটাৰ দূৰলৈকে ইয়াৰ প্ৰভাৱ পৰিব বিশেষভাৱে। সীমান্তৰ পৰা মানে আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ পৰা 100 কিলোমিটাৰ ভিতৰলৈকে ইয়াই এখনৰ মানে তাতে জনতাই কোনো ধৰণৰ পাব্লিক হিয়াৰিং নহ'ব, জনতাই মাত মতা অধিকাৰ সকলোবিলাক তাত মাতি দিয়া হৈছে। এতিয়া জনতাই অসমত মাত নামাতেই কেইজনমান মানুহে মাত মাতিছে, আজি বাগজান ইছুলৈ বা কিছুমান ইছুলৈ, তাকো চৰকাৰে গুৰুত্ব নিদিয়ে। যি কেইজনমান মানুহ কেইজনমান পৰিৱেশ কৰ্মীয়ে মাত মাতি আছে সম্পদ সংৰক্ষণৰ কাৰণে, তেতিয়াই চৰকাৰে গুৰুত্ব দিয়া নাই। আৰু যেতিয়া এই আইনখন কাৰ্যকৰী হ'ব তেতিয়াতো আৰু কোনো কথাই নাহে যে কোনোবা মানুহে এই আইনখনৰ বিৰুদ্ধে মাত মাতিব, ইয়াৰ ওপৰত কিবা এটা ভাল চৰকাৰে কাৰ্যকৰী হ'ব। ঠিক আছে, নিৰন্ত গোহাঁইক আজি ইমান দিনে পৰিৱেশ কৰ্মীৰূপে জানো, তেওঁ পৰিৱেশ সন্দৰ্ভত সদায় মাত মাতি আহিছে, কিন্তু নিৰন্ত গোহাঁই এতিয়া ৰাজনীতিৰ পথাৰত ভৰি দিব ওলাইছে। মই আমাৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। কিন্তু নিৰন্ত গোহাঁই যিবিলাক সমস্যা উত্থাপন কৰিছে, এইটো অসমৰ জ্বলন্ত সমস্যা আচলতে। কিন্তু এই সমস্যাবিলাকৰ প্ৰতি আমাৰ অসমৰ ৰাইজে কিমান সঁহাৰি দিয়ে, ভোটাৰে কিমান সঁহাৰি জনায়, সেয়া হয়তো আগন্তুক দিনত হ'ব লক্ষণীয়। পুনৰবাৰ মই নিৰন্তক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ বিশেষ অনুষ্ঠান পলিটিকাৰ মাজৰ পৰা মই ভিডিঅ' জাৰ্ণেলিষ্ট আশিক আৰু অজয়ৰ সৈতে মই প্ৰণয় বৰদলৈ বিদায় লৈছোঁ।